আজি অসমৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ আমি পাখিতেই পাখি লগা সংটো কভাৰ নৃত্য পৰিৱেশন কৰিছো সো আপোনালোকে যদি আমাৰ ভিডিঅটো চাই ভালেই পালা তেতিয়া হলে জীৱন লাগাছো ইউটিউব চেনেলটোত লাইক কমেন্ট সাবস্ক্রাইব এণ্ড শেয়ার কৰি দিবা আৰু নতুন নতুন ভিডিঅ পাবৰ কাৰণে আপোনালোকে প্লিজ বেল আইকনটো দবাবলে নাপাহৰিব সো গাইছ বাই বাই